সকলো প্ৰতিভাৰে ভৰি আছে আমাৰ জন্মভূমি অসম। আমি চিনাকি কৰি দিব বিচাৰিছোঁ অসমৰ চুকে কোণে লুকাই থকা সুপ্ত প্ৰতিভাবোৰ। মাথো লাগে সমূহ অসমবাসীৰ মৰম আৰু আশীৰ্বাদ। নমস্কাৰ, মই মনোজ গগৈ। ক্ৰিয়েশ্যন মোশ্যন পিকচাৰে পোন প্ৰথমবাৰৰ বাবে অনলাইনযোগে এটা এণ্টাৰটেইনমেণ্ট কম্পিটিশ্যন পাতিছিলে, য'ত অসমৰ বিভিন্ন ঠাই বিভিন্ন প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে। যদি আপুনি আমাৰ চেনেলটো প্ৰথম চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লগতে আইকন বেলটো বজাব নাপাহৰিব। আইকন বেলটো বজোৱাৰ লগে লগে বিভিন্ন প্ৰতিযোগীৰ প্ৰতিভাসমূহৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব। গতিকে আহক আজিৰ প্ৰতিযোগিতাত যাওঁ। গছৰো আছে নিজা চাকৰে নদীৰো ঘৰ, তোৰহে নাই লগৰীয়া লগৰীয়া লগৰীয়া। উৰণীয়া মে তই যাওঁ কলৈ হৈ বলিয়া, ঠিকনা বিহীন যে তই অকলশৰীয়া, ঠিকনা বিহীন যে তই অকলশৰীয়া। ও উৰণীয়া মে তই যাওঁ কলৈ হৈ বলিয়া, ইমান বিশাল আকাশ তাকটো তোৰ নাই ঠিকনা, ইমান চিনাকি ধৰা সুৰ মাথো মন জোৰণীয়া জোৰণীয়া জোৰণীয়া। ও উৰণীয়া মে তই যাওঁ কলৈ হৈ বলিয়া, ঠিকনা বিহীন যে তই অকলশৰীয়া, ঠিকনা বিহীন যে তই অকলশৰীয়া। ও উৰণীয়া মে তই যাওঁ কলৈ হৈ বলিয়া। আপোনালোকে বাৰু আজিৰ প্ৰগ্ৰেমটো চাই কেনেকুৱা পালে? যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। আমি আৰু বিভিন্ন প্ৰতিভালৈ আহি আছোঁ, গতিকে চাই থাকিব ক্ৰিয়েশ্যন মোশ্যন পিকচাৰ।